দিনটোৰ ব্যস্ততা অন্ত পেলাই আবেলি এপাক ওলাই আহিলোঁ বিশেষ দিনটো আৰু বিশেষ কৰিবৰ বাবে সপৰিয়ালে এই প্ৰকৃতিৰ ৰম্যভূমিৰ মাজলৈ মাজে মানে কাজিৰঙাৰ ফালে অকণমান ওলাই আহিলোঁ। দিনটো সকলোখিনি ব্যস্ত আছিলে, মোৰো গাটো বৰ ভাল নহয়, তথাপিও পৰিয়ালৰ তাগিদাত সন্তানৰ তাগিদাত ওলাই আহিছোঁ এপাক, আৰু মোৰ যাতে আহি থকা দিনবোৰ ভালেৰে পাৰ হয়, একো বাধা বিঘিনি নহয়, আপোনালোকৰ ওচৰত তাৰ বাবে আশীৰ্বাদ বিচাৰিছোঁ আজিৰ এই শুভ মুহূৰ্তত। চাওঁতে চাওঁতে জীৱনৰ 29টা বসন্ত পাৰ কৰিলোঁ। 29 নম্বৰ বসন্তটো পাৰ কৰিবৰ সময়তে বান্দৰে খালে আৰু বিহুৰ পৰা ইমান বেয়া দিন চলিছে, বেয়া দিনৰ মাজত আজি ঘপককৈ বাৰ্থডে বুলি কোনো প্লেন প্ৰগ্ৰেম নাছিলে, কাৰণ বান্দৰে কামুৰি অৱস্থা বেয়া কৰি থৈছে, আপোনালোকেতো ভিডিঅ'ত গম পাইছে। সেই এতিয়া খুচালে লগ ধৰিলে, দেউতাকেও ক'লে যে দিনটো ব্যস্ত, অকণমান ওলাই যাওঁ, আৰু ওলাই গৈ এহেঁতি এইবোৰ কিনো কৰিছে মই এনেও ভাল নাপাওঁ, তথাপিতো এহেঁতৰ তাগিদাতে এয়া প্ৰকৃতিৰ মাজত আমি বাৰ্থডে চেলিব্ৰেশ্যন কৰিছোঁহি দেই। এয়া কেক লৈ আহিছে খুচালে, মোক সেইবোৰ ইণ্টাৰেষ্টেই নাই, খুচালে বাৰ্থডে থুলমূলীয়া বাৰ্থডে কৰিছোঁ, থুলমূলীয়া মনশ্রী হ্যাপি বার্থডে টু ইউ। ঠিক আছে, এতিয়া বাগানৰ মাজত পাহাৰৰ মাজত প্ৰকৃতিৰ মাজত আমি বাৰ্থডে চেলিব্ৰেট কৰিছোঁ। এই পৰিৱেশ, ৰাস্তা, হাইৱে এইটো আছে, ধুনীয়াকৈ আছে, এইটো কেকটো টেষ্টি, মই আনিবলৈ বহুত টেষ্টি, নাই খাই এই কেকটো খাই ল'ব দিয়া, খাই ল'ব দিয়া, আমাৰ এনেকৈ ফটো মাৰি দিবচোন, মই ইয়াক দি দিম, তই দেউতাকে মোক এখন একপি দি দিবি দেই, ভিডিঅ' কৰি দিছোঁ, একপি ফটো মাৰি দিয়া, বাৰু মানে এয়া ফটো মাৰ, এয়া আমি মিঠাই লৈ আহিলোঁ, এয়া আমাৰ বাৰ্থডে, ফুলমূলীয়া বাৰ্থডে চেলিব্ৰেশ্যন, বাৰ্থডেনো কি আৰু পানী দিষ্ট দিন, বাৰ্থডে স্পেচিয়েল গেষ্ট, খুচালে মোলৈ কিবা কি গিফ্ট দেখুৱা আকৌ, ভৰি কষ্ট নাপাবৰ কাৰণে কোমল কোমল আনি দিছে, ভৰি বিষায়।